নমস্কার বন্ধুসকল, আহকচোন আজি আমি চৰাইদেউ মৈদামৰ ভিতৰতনো কি আছে তাৰে কিছু অংশ চাবলৈ চেষ্টা কৰোঁ। এয়া হৈছে চৰাইদেউ মৈদামৰ ভিতৰৰ অংশ। মৈদামটোৰ ভিতৰত এই যে দেখিছে ৱালসমূহ, এই ৱালসমূহ তাহানিৰ আহোম ৰাজত্বৰ দিনতে যেতিয়া আহোমৰ ডা ডাঙৰীয়া বা আহোম স্বৰ্গদেউসকলক কবৰ দিয়া হৈছিলে, কবৰ দিয়াৰ পাছত তেওঁলোকৰ নামত একো একোটা মৈদাম স্থাপন কৰা হৈছিল। আৰু এই মৈদামসমূহ কোন ৰজাৰ বা কোন স্বৰ্গদেউ কোন আহোম ডা ডাঙৰীয়া হয় তাৰ কোনো সবিশেষ তথ্য পোৱা নাযায় যদিও আমি তাৰে মৈদামৰ ভিতৰৰ কিছু অংশ আমি দেখাবলৈ আপোনালোকক চেষ্টা কৰিলোঁ। এই ভিডিঅ'টো আমি এতিয়া চৰাইদেউ মৈদামত কাম কৰি থকা সময়ত সংগ্ৰহ কৰিছিলোঁ। তেতিয়া আমি কাম কৰিছিলোঁ আৰ্কিঅলজি ছাৰ্ভে অফ ইণ্ডিয়া AISI এটা আমি প্ৰজেক্টৰ কাম কৰি থকাৰ সময়ত এই ভিডিঅ'টো তোলা হৈছিল। বাকী যিখিনি এটা অংশ দেখিছে এইখিনি পাছত মৈদামৰ ভিতৰত সোমাবৰ কাৰণে ৰাস্তা নিৰ্মাণ কৰা হৈছিলে, তাৰ দুয়োকাষে দিয়া এখন ৱাল আছিলে,